ছাত্রছাত্রী সকল ভিডিওটো এটা লাইক কৰি দিয়া আৰু চেনেলটো সাবস্ক্রাইব কৰি লোৱা আৰু ভিডিওটো চোৱাৰ পিছত ভিডিওটোৰ বিষয়ে এটা কমেন্ট কৰিবা ছাত্রছাত্রী সকল পুনপ্ৰথমে মোৰ ইউটিউব চেনেলটোলৈ তোমালোক সকলোকে স্বাগতম জনাইছো আজিৰ ভিডিওটিত মই তোমালোকলৈ লৈ আহিছো ক্লাস 6 অংকুৰণৰ পাঠ 10 মুখিয়কি হেলেন কেকাৰ এই পাটিৰ প্ৰশ্নটোকেতিয়া আৰু প্ৰশ্নটোকেতিয়া মই একেবাৰে সুমসুম কৈ লিখি আনিছো যাতে ইজিলি লিখিব পাৰা আৰু যাতে ইজিলি মুখস্থ কৰিব পাৰা পাঠটো পঢ়িবা পাঠটো বহুত ইম্পৰ্টেন্ট হয় আৰু এতিয়ালৈকে যদি চেনেলটো সাবস্ক্রাইব কৰা নাই তেনেহলে চেনেলটো সাবস্ক্রাইব কৰি লোৱা আৰু ভিডিওটোত এটা লাইক কৰি দিয়া তো আজিৰ ভিডিওটি তোমালোকৰ পাঠত যিমানকেইটা কুৱেশ্চন আছে গোটেইকেইটা কুৱেশ্চনৰ আনসার আলোচনা কৰিম তোমালোকক এক নম্বৰত দিছে পাঠটো শুদ্ধ উচ্চাৰণেৰে খুকুজা নলগাকৈ পঢ়া তো পাঠটো তোমালোকে শুদ্ধ উচ্চাৰণেৰে খুকুজা নলগাকৈ পঢ়িবা দুই নম্বৰত দিছে পাঠটো পঢ়ি তুমি বুজি নোপোৱা শব্দবোৰৰ অৰ্থ অভিধান বা শব্দ সম্ভাৰ চাই লিখা পাঠটো পঢ়িবা পাঠটো পঢ়ি যিকেইটা শব্দৰ অৰ্থ বুজি নোপোৱা সেই শব্দকেইটাৰ অৰ্থ হ'লে শব্দ সম্ভাৰ নতুবা অভিধানৰ পৰা তোমালোকক বিচাৰি উলিয়াই লিখিবলৈ দিছে অ'কে তো ধৰা এই আপ্ৰাণ শব্দটোৰ অৰ্থ নাজানা ঠিক আছে এই আপ্ৰাণ শব্দটোৰ অৰ্থ যদি শব্দ সম্ভাৰত বিচৰা তেনেহ'লে পাই যাবা নতুবা তোমালোকে শব্দ সম্ভাৰত নাপালে অভিধানত বিচাৰিব পাৰা অভিধানত কিন্তু পাবাই অভিধান মানে হৈছে ডিক্সনেৰী ঠিক আছে আৰু যদি ঘৰত ডিক্সনেৰী নাই তেনেহ'লে পৰাপক্ষত এটা আসামিজ ডিক্সনেৰী কিনি ল'বলৈ চেষ্টা কৰিবা ঠিক আছে তিনি নম্বৰত দিছে তলৰ বাক্যশাৰী পঢ়ি কোনে কেতিয়া আৰু কিয় আপ্ৰাণ চেষ্টা কৰিছিল কোৱাৰো লিখা ইয়াত এইটো ৰ হ'ব লাগিছিল তলৰ ঠিক আছে তলৰ বাক্যশাৰী পঢ়ি কোনে কেতিয়া কিয় আপ্ৰাণ চেষ্টা কৰিছিল কোৱাৰো লিখা তো এই বাক্যহাৰী পঢ়িবলৈ দিছে তোমালোকক বিভিন্ন ধৰণেৰে ছোৱালীজনীৰ মনত সাহস আৰু আত্মবিশ্বাস জগাই তুলিবলৈ তেখেতসকলে আপ্ৰাণ চেষ্টা কৰিছিল অ'কে তো কোনে কেতিয়া আৰু কিয় ছোৱালীজনীৰ মনত ইয়াত ছোৱালীজনী মানে হেলেন কেকাৰ ঠিক আছে মানে কোনে কেতিয়া আৰু কিয় হেলেন কেকাৰৰ মনত সাহস আৰু আত্মবিশ্বাস জগাই তুলিবলৈ আপ্ৰাণ চেষ্টা কৰিছিল লিখিবলৈ দিছে উত্তৰটো লিখিবা কাণেৰে নুশুনা চকুৰে নেদেখা আৰু মুখ বজি হেলেন কেকাৰে পৃথিৱীৰ হাঁহি কান্দোন ৰূপ সৌন্দৰ্যৰ লগত সম্পৰ্ক স্থাপন কৰিব নোৱাৰি হতাশাত ভুগিছিল হেলেন কেকাৰৰ এই অৱস্থা দেখি মাক দেউতাক ভাগি পৰিছিল সেয়ে ছোৱালীজনীক ঠিক কৰিবলৈ তেওঁলোকে আপ্ৰাণ চেষ্টা কৰিছিল ঠিক আছে ছাত্ৰছাত্ৰীসকল তোমালোকক চাৰি নম্বৰত দিছে পাঠটো পঢ়ি উপযুক্ত শব্দ আৰু চন খালী ঠাইত বহোৱা তো তোমালোকক খালী ঠাই পূৰ কৰিবলৈ দিছে আৰু তোমালোকক পাঠটো পঢ়ি তাৰপিছত খালী ঠাইকেইটা পূৰ কৰিবলৈ দিছে তোমালোকে পাঠটো পঢ়িবা পাঠটো বহুত ইম্পৰ্টেণ্ট হয় আৰু যেতিয়া পাঠটো পঢ়িবা নহয় তেতিয়া এই প্ৰশ্নবিলাকৰ উত্তৰ এনেই মনত ৰখি যাব মুখস্থ কৰাৰ কোনো প্ৰয়োজন নাই ঠিক আছে মানে যেতিয়া তোমালোকে মেইন কাহিনীটো বুজি পাবা তেতিয়া তোমালোকে এই প্ৰশ্নবিলাকৰ উত্তৰ ইজিলি মনত ৰখাব পাৰিবা ক'ত দিছে 23 চনত দিল্লীৰ এখন বিশেষ সভাত জৱাহৰলাল নেহৰুৱে ভাষণ দি থাকোঁতে এগৰাকী মহিলাই তেওঁৰ উঠ দুটি ড্ৰেছ কৰি সকলোকে ড্ৰেছ কৰিলে উত্তৰ দি লিখিবা 1954 চনত দিল্লীৰ এখন বিশেষ সভাত জৱাহৰলাল নেহৰুৱে ভাষণ দি থাকোঁতে এগৰাকী মহিলাই তেওঁৰ উঠ দুটি স্পৰ্শ কৰি সকলোকে অভাগ কৰিলে ঠিক আছে খত দিছে তোমালোকক 23 চনত মাৰ্কিন যুক্তৰাষ্ট্ৰৰ এক ড্ৰেছ পৰিয়ালত জন্ম হোৱা হেলেন কেকাৰে 1.5 বছৰ বয়সত ড্ৰেছ ৰোগত আক্ৰান্ত হৈছিল উত্তৰ দি লিখিবা 1880 চনত মাৰ্কিন যুক্তৰাষ্ট্ৰৰ এক মধ্যবিত্ত পৰিয়ালত অ'কে মধ্যবিত্ত মানে মিডিল ক্লাছ ফেমিলি মধ্যবিত্ত পৰিয়ালত জন্ম হোৱা হেলেন কেকাৰে 1.5 বছৰ বয়সত মেনিনজাইটিছ ৰোগত আক্ৰান্ত হৈছিল গত দিছে নিঃস্বাৰ্থ আৰু পবিত্ৰ প্ৰেমেৰে দেশসকলৰ কল্যাণৰ কাৰণে কাম কৰা হেলেন কেকাৰৰ মৃত্যু হয় 23 চনত উত্তৰ দি লিখিবা নিঃস্বাৰ্থ আৰু পবিত্ৰ প্ৰেমেৰে অন্য লোকসকলৰ কল্যাণৰ কাৰণে কাম কৰা হেলেন কেকাৰৰ মৃত্যু হয় 1968 চনত তাৰপিছত ঘট দিছে দেশে ভালকৈ উপলব্ধি কৰিছিল যে বিশেষ প্ৰয়োজনসম্পন্ন ব্যক্তিসকলৰ বাবে ধন ভিতৰতকৈ মৰম দেশ আৰু দেশ বেছি প্ৰয়োজন উত্তৰ দি লিখিবা গ্ৰাহাম বেলে ভালকৈ উপলব্ধি কৰিছিল যে বিশেষ প্ৰয়োজনসম্পন্ন ব্যক্তিসকলৰ বাবে ধন ভিতৰতকৈ মৰম চেনেহ আৰু আত্মবিশ্বাসৰহে বেছি প্ৰয়োজন তোমালোকে খালী ঠাই মানে যিকেইটা শব্দ বহুৱাই খালী ঠাই ফুল কৰিবা সেই শব্দকেইটা এনেকৈ আণ্ডাৰলাইন কৰিবা ঠিক আছে ছাত্ৰছাত্ৰীসকল এতিয়া 5 নম্বৰত চোৱা 5 নম্বৰত দিছে মুখিয়সী নাৰীগৰাকীৰ জীৱন বৃত্তান্ত তোমাৰ কথাৰে লিখা
ইয়াত বিত্রান্ত শব্দটো সোমোৱা নাই আৰু টু শব্দটো কাটি দিবা প্ৰশ্নটো তলে ভুল হৈ আছে তোমালোকে প্ৰশ্নটো কিতাপৰ পৰা চাই চাই লিখিবা ঠিক আছে প্ৰশ্নটো ইয়াৰ পৰা চাই লিখা প্ৰয়োজন নাই প্ৰশ্নটো কিতাপৰ পৰা চাই চাই লিখিলে ভাল হ'ব উত্তৰটো লিখিবা মার্কিন যুক্তৰাষ্ট্ৰৰ এখন সামৰিক বিষয়াৰ প্ৰথম সন্তান হিচাপে 1880 চনত হেলেন কেকাৰৰ জন্ম হৈছিল 13 বছৰ বয়সত হেলেন মেনিনজাইটিছ ৰোগত আক্ৰান্ত হৈ শ্ৰৱণ শক্তি দৃষ্টি শক্তি হেৰুৱাইছিল সন্তানৰ এনে বিষাদপূৰ্ণ অৱস্থা দেখি পিতৃ মাতৃ মৰ্মাহত হৈছিল আৰু চিকিৎসাৰ দ্বাৰা সেই সমস্যাৰ সমাধান কৰিবলৈ চেষ্টা কৰি ব্যৰ্থ হৈছিল তেতিয়া তেওঁলোকে হেলেন কেকাৰক গ্ৰাহাম বেলৰ ওচৰলৈ লৈ গ'ল গ্ৰাহাম বেলে হেলেনৰ সমস্যা সমাধান কৰিবলৈ এনি চুলিভানক নিয়োগ কৰিলে এনি চুলিভানে অতি মৰমেৰে হেলেনক ওঠৰ কোপনিৰ দ্বাৰা মনৰ ভাৱ বুজি পোৱা কৌশলটো শিকাই দিলে অৱশেষত আনুষ্ঠানিক শিক্ষা আৰম্ভ কৰি হেলেন কেকাৰে 1904 চনত কলা শাখাৰ স্নাতক ডিগ্ৰীও ল'লে পাছত বিশেষ প্ৰয়োজনসম্পন্ন ব্যক্তিসকলৰ শিক্ষা আৰু বিকাশৰ বাবে প্ৰতিষ্ঠিত প্ৰতিষ্ঠান এখনৰ অধ্যক্ষ হিচাপে নিযুক্ত হয় তেখেতে মানৱ সেৱাৰ হকে বহুতো গ্ৰন্থ ৰচনা কৰিছিল যুদ্ধত আহতসকলৰ প্ৰতি সেৱা আগবঢ়াইছিল নানান সংগঠনৰ জন্ম দিছিল আৰু সেৱাৰ মনোভাৱেৰে পৃথিৱীজুৰি ভ্ৰমণ কৰি বক্তৃতা দিছিল 1968 চনত এগৰাকী মুখীমুখী নাৰীয়ে শেষ নিশ্বাস ত্যাগ কৰিছিল ছাত্ৰ-ছাত্ৰীসকল এই প্ৰশ্নটোৰ উত্তৰ অলপ দীঘল হয় কাৰণ হেলেন কেকাৰৰ জীৱন কাহিনী ইয়াত লিখা হৈছে বুলি ক'ব পাৰা চমুকৈ লিখা হৈছে সেইকাৰণে উত্তৰটো অলপ লং হৈছে কিন্তু যিমান চমুকৈ সম্ভৱ মই সিমান চমুকৈয়ে লিখিছোঁ ইয়াতকৈ আৰু চমু কৰিব নোৱাৰি ঠিক আছে গতিকে এইখিনি লিখি লোৱা ছাত্ৰ-ছাত্ৰীসকল এতিয়া 6 নম্বৰত চোৱা 6 নম্বৰত দিছে দলত আলোচনা কৰি উত্তৰ লিখা চুলিভানে গ্ৰাহাম বেলৰ পৰা শিকা কৌশলটো অতি মৰমেৰে হেলেন কেকাৰকো শিকাই দিলে ক চুলিভান বুলি ইয়াত কাৰ কথা কোৱা হৈছে উত্তৰ ইয়াত এনি চুলিভান নামৰ শিক্ষয়িত্ৰী এগৰাকীৰ কথা কোৱা হৈছে খ দিছে চুলিভানে গ্ৰাহাম বেলৰ পৰা কি শিকিছিল উত্তৰ চুলিভানে গ্ৰাহাম বেলৰ পৰা উঠৰ কোপনি অনুভৱ কৰি মনৰ ভাৱ বুজি পোৱাৰ কৌশল শিকিছিল গত দিছে চুলিভানে হেলেনক কি শিকাইছিল উত্তৰ দি লিখিবা চুলিভানে হেলেনক উঠৰ কোপনিৰে মনৰ ভাৱ বুজি পোৱাৰ ন ন কৌশল শিকাইছিল ছাত্ৰ-ছাত্ৰীসকল এতিয়া 7 নম্বৰত চোৱা 7 নম্বৰত দিছে তলৰ শব্দবোৰৰ সন্ধি ভাঙি পঢ়োৱাহা হিমাচল হিমযুগ আচল হিমাচল বিদ্যালয় বিদ্যাযুগালয় হিমালয় হিমযুগ আলয় মনীন্দ্ৰ মণিযোগ ইন্দ্ৰ অতীন্দ্ৰিয় সতীযোগ ইন্দ্ৰিয় পৰীক্ষা পৰিযোগ ইচ্ছা অত্যাচাৰ সতীযোগ আচাৰ যথেষ্ট যথাযোগ ইষ্ট যথোপযুক্ত যথাযোগ উপযুক্ত নাবিক নযোগ ইক ছাত্ৰ-ছাত্ৰীসকল ইয়াত তোমালোকক খন্দি ভাঙিবলৈও দিয়া নাই আৰু যোৰা লগাবলৈও দিয়া নাই গতিকে তোমালোকে এইখিনি পঢ়িবা তোমালোকক কেৱল পঢ়িবলৈহে দিছে ঠিক আছে গতিকে পঢ়িবা এইখিনি 8 নম্বৰত দিছে ইচ্ছাশক্তি কল্যাণ নিস্বাৰ্থ আত্মবিশ্বাস প্ৰয়োজন প্ৰবল সহায় কৰ্মপ্ৰৱণতা দুঃসাহসী এই বাক্যকেইটা ব্যৱহাৰ কৰি কমেও 5টা বাক্য সাজা উদাহৰণ এটা দি দিছে প্ৰবল ইচ্ছাশক্তি আৰু আত্মবিশ্বাসৰ দ্বাৰা ছোৱালীজনীয়ে জীৱনত সফলতা লাভ কৰিব পাৰিলে মানে যিকেইটা শব্দৰ ওপৰত দিয়া আছে সেই শব্দকেইটা ব্যৱহাৰ কৰি 5টা বাক্য লিখিবলৈ দিছে 1 দি লিখিবা নিস্বাৰ্থভাৱে সমাজৰ কল্যাণমূলক কামবোৰ কৰি যাব লাগে 2 দি লিখিবা দুঃসাহসী আৰু নিস্বাৰ্থ লোক আছিল বাবেই বৰুৱাই সকলোৰে প্ৰতি সহায়ৰ হাত আগবঢ়াইছিল তাৰপিছত 3 দি লিখিবা হেলেন কেলাৰ প্ৰবল ইচ্ছাশক্তি অধিকাৰী হোৱাৰ উপৰি তেখেতৰ আত্মবিশ্বাস আৰু কৰ্মপ্ৰৱণতাও শলাগিবলগীয়া আছিল 4 দি লিখিবা আনক সহায় কৰা নিস্বাৰ্থ লোকেহে প্ৰয়োজন সাপেক্ষে নিজেও সহায় পায় আৰু সকলোৱে তেনেলোকৰ কল্যাণ কামনা কৰে তাৰপিছত 5 দি লিখিবা সমাজৰ কল্যাণৰ বাবে আজি প্ৰয়োজন হৈছে প্ৰবল কৰ্ম প্ৰৱণতাৰ ঠিক আছে এইদৰে 8 নম্বৰ দিয়া প্ৰশ্নটোৰ উত্তৰ লিখি ল'বা এতিয়া নট চোৱা নট দিছে পাতখিলাত থকা শব্দবোৰ অভিধানৰ দৰে বৰ্ণমালাৰ ক্ৰমত সজোৱা প্ৰয়োজন হ'লে শিক্ষকৰ সহায় ল'বা প্ৰশ্নত চাবা প্ৰশ্নত কেইটামান শব্দ দিয়া আছে এটা পাতৰ ভিতৰত ঠিক আছে সেই পাতত যিকেইটা শব্দ আছে সেইকেইটা শব্দক অভিধানত থকা শব্দৰ যিটো ক্ৰম মানে অভিধানত যেনেকৈ শব্দ মানে চিৰিয়েলি থাকে অ আ হুচি দীৰ্ঘ ই ক এনেকৈ যে চিৰিয়েলি থাকে তোমালোকক তেনেকৈ মানে শব্দবিলাকক সজাবলৈ দিছে উদাহৰণ দি দিছে অধ্যক্ষ অবাক আনুষ্ঠানিক আপ্ৰাণ
ইয়াত শব্দকেইটা দিয়া আছে উত্তৰ যদি তোমালোকে শব্দকেইটা এদৰে লিখি দিবা তোমালোকে চাবা যে ডিক্সনেৰীত প্ৰথমে অ থকা শব্দকেইটা থাকে তাৰপিছত আ থকা শব্দকেইটা থাকে তাৰপিছত হস্ৰই থকা শব্দকেইটা থাকে তাৰপিছত দীৰ্ঘই অ'কে এনেকৈ ওৱা থকা শব্দকেইটা আগতে থাকে তাৰপিছত ক খ থকা শব্দকেইটা থাকে ঠিক আছে তোমালোকে ডিক্সনেৰী চাবা ডিক্সনেৰীত ডিক্সনেৰী চাই শব্দৰ অৰ্থ উলিওৱা শিকিবা আৰু এই প্ৰশ্নৰ উত্তৰ সেইদৰে লিখি লোৱা অধ্যক্ষ অবাক আনুষ্ঠানিক আপ্ৰাণ আৰম্ভ ইচ্ছাশক্তি উপলব্ধি উৎসৰ্গা উঠ কৰ্ম কৰ্মপ্ৰৱণতা খুঁত গ্ৰাহাম চিকিৎসক ছোৱালী জৰিয়তে টেলিফোন ডিগ্ৰী দুঃসাহসিক নিস্বাৰ্থ নেহেৰু প্ৰতিষ্ঠিত ফলপ্ৰসূ বিহাতপূৰ্ণ মধ্যবিত্ত মহিয়সী যুক্তৰাষ্ট্ৰ শাৰীৰিক শিক্ষা সংস্থাপন হতভম্ব হতাশাসী তদৰে লিখি ল'বা ছাত্ৰছাত্ৰীসকল এতিয়া 10 নম্বৰত চোৱা তোমালোকক 10 নম্বৰত দিছে তলত দিয়া শব্দবোৰৰ পুংলিংগ স্ত্ৰীলিংগ আৰু উভয়লিংগ নিৰ্ণয় কৰি তালিকা প্ৰস্তুত কৰা ইয়াত যিকেইটা শব্দ দি আছে এই শব্দবিলাক পুংলিংগ হয় নে স্ত্ৰীলিংগ হয় নে উভয়লিংগ হয় সেয়া নিৰ্ণয় কৰি এনেকৈ এটা তালিকা প্ৰস্তুত কৰিবলৈ দিছে তো এতিয়া পুংলিংগ মানে কি স্ত্ৰীলিংগ মানে কি উভয়লিংগ মানে কি আমি আগতে জানি ল'ব লাগিব পুংলিংগ পুং শব্দটোৱে মতাক বুজায় অ'কে স্ত্ৰী শব্দটোৱে মাইকীক বুজায় ঠিক আছে উভয় শব্দটোৱেতো উভয় মানে মতা মাইকী দুয়োটাকে বুজায় ঠিক আছে পুংলিংগ মানে মতাক বুজোৱা লিংগ স্ত্ৰীলিংগ মানে মাইকীক বুজোৱা লিংগ আৰু উভয়লিংগ মানে মতা আৰু মাইকী উভয়কে বুজোৱা লিংগ ঠিক আছে মানে যিবোৰ শব্দই মতাক বুজায় সেইকেইটা হৈছে পুংলিংগ আৰু যিকেইটাই মাইকীক বুজায় সেইকেইটা হৈছে স্ত্ৰীলিংগ আৰু যিকেইটাই মতা আৰু মাইকী উভয়কে বুজায় সেইকেইটা হৈছে উভয়লিংগ ঠিক আছে তো ইয়াত চোৱা মহিলা মহিলা শব্দটোৱে স্ত্ৰীক বুজাইছে গতিকে মহিলা শব্দটো হৈ যাব স্ত্ৰীলিংগ নাৰী এইটোৱে স্ত্ৰীলিংগক বুজাইছে গতিকে এইটো স্ত্ৰীলিংগ শিক্ষক শিক্ষক শব্দটো কি বুজাইছে মতাক বুজাইছে গতিকে এইটো পুংলিংগ সন্তান সন্তান শব্দটোৱে কিন্তু মতা আৰু মাইকী উভয়কে বুজাইছে গতিকে এইটো উভয়লিংগ প্ৰধানমন্ত্ৰী প্ৰধানমন্ত্ৰী শব্দটোৱে মতা আৰু মাইকী উভয়কে বুজাইছে কাৰণ প্ৰধানমন্ত্ৰী মতা হ'ব পাৰে মাইকী হ'ব পাৰে ছোৱালী মাইকীক বুজাইছে গতিকে স্ত্ৰীলিংগ পিতৃ পুৰুষক বুজাইছে গতিকে পুংলিংগ মাতৃ মহিলাক বুজাইছে গতিকে স্ত্ৰীলিংগ শিক্ষয়িত্ৰী মহিলাক বুজাইছে স্ত্ৰীলিংগ শিশু মতা মাইকী উভয়কে বুজাইছে উভয়লিংগ অধ্যক্ষ এই অধ্যক্ষ শব্দটোৱে পুৰুষক বুজাইছে গতিকে এইটো কি হ'ব পুংলিংগ ব্যক্তি ব্যক্তি শব্দটোৱে পুৰুষ আৰু মাইকী উভয়কে বুজাইছে গতিকে এইটো উভয়লিংগ দেউতা পুংলিংগ কেঁচুৱা কেঁচুৱা শব্দটোৱে পুৰুষ আৰু মাইকী উভয়কে বুজাইছে গতিকে এইটো উভয়লিংগ পুৰুষ পুংলিংগ লোক লোক শব্দটোৱেও মতা আৰু মাইকী উভয়কে বুজাইছে গতিকে এইটো হ'ব উভয়লিংগ তোমালোকে ইয়াৰ উত্তৰটো এইদৰে লিখিবা ইয়াত চোৱা উত্তৰটো লিখি ৰাখিছোঁ তোমালোকে উত্তৰটো এইদৰে লিখিব পাৰা উত্তৰটো দি ল'বা উত্তৰ দি এইদৰে লিখিবা প্ৰথমে লিখিব পুংলিংগ স্ত্ৰীলিংগ উভয়লিংগ এনেকৈ হেডিং দি ল'বা তাৰপিছত লিখিব পুৰুষ পুৰুষ মাতৃ কেঁচুৱা শিক্ষক মহিলা সন্তান পিতৃ নাৰী প্ৰধানমন্ত্ৰী অধ্যক্ষ ছোৱালী শিশু দেউতা মাতৃ ব্যক্তি পুৰুষ শিক্ষয়িত্ৰী কেঁচুৱা লোক ঠিক আছে চৰি স্ক্ৰীণত উঠা নাই এতিয়া লিখি লোৱা পুৰুষ চৰি ইয়েছ পুৰুষ শিক্ষয়িত্ৰী কেঁচুৱা লোক লোক শব্দটো উভয়লিংগ হয় ঠিক আছে তো এনেকৈ ধুনীয়াকৈ লিখি ল'বা ছাত্ৰছাত্ৰীসকল ভিডিঅ'টো কেনে লাগিছে তোমালোকে মোক কমেণ্ট কৰি জনাবা ভিডিঅ'টো ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰিবা বেলেগ ফটো ভিডিঅ' চাবৰ কাৰণে প্লে'লিষ্টত যাব পাৰা আজিৰ ভিডিঅ'টো ইমানেই আছিলে আজিৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ